Hello friends, welcome to Assam Porhali. So আমি এটা নতুন সিরিজ আৰম্ভ কৰিছোঁ আৰু সিৰিজটো হৈছে ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ ওপৰত আৰু এই সিৰিজটো বিশেষকৈ APSC 2023 ওপৰত বেছ কৰি বনোৱা হৈছে তো ইয়াত আলোচনাবোৰ তেনেকুৱা ধৰণে হ'ব আৰু এই সিৰিজটো আমি ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ বিভিন্ন টপিকসমূহ পাৰ্ট বাই পাৰ্ট আলোচনা কৰিম আৰু প্ৰথমতে আমি আৰম্ভ কৰিম জেনেৰেল ইন্ট্ৰডাকশ্যন অফ ইণ্ডিয়াৰ পৰা সো আজিৰ ভিডিঅ'টো আমি আলোচনা কৰিম জেনেৰেল ইন্ট্ৰডাকশ্যনৰ পাৰ্ট 1 তো ভিডিঅ'টো শেষলৈকে চাব লগতে সিৰিজটো ভালদৰে গ্ৰহণ কৰিব বুলি আশা কৰিলোঁ লগতে অসম পঢ়ালী চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব সো আজি আমি আলোচনা কৰিম জেনাৰেল ইন্ট্ৰডাকশ্যন অফ ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ সাধাৰণ পৰিচয়ৰ পৰা তো এইটো হৈছে ভাৰতৰ জিঅ'গ্ৰাফি আৰু এটা কথা মনত ৰাখিবা যেতিয়া জিঅ'গ্ৰাফি পঢ়া বা জিঅ'গ্ৰাফি অধ্যয়ন কৰা তেতিয়াই কি হয় সেই অঞ্চল বা সেই জিঅ'গ্ৰাফিৰ কি কৰা হয় এখন মেপ লগত লৈ ল'ব লাগে মেপে সদায় কি কৰে জিঅ'গ্ৰাফি বুজি পোৱাত বা অধ্যয়ন কৰাত যথেষ্ট সহায় কৰে আৰু যেহেতু আমি ইণ্ডিয়াৰ জিঅ'গ্ৰাফি পঢ়িম বা ভাৰতৰ জিঅ'গ্ৰাফি পঢ়িম তো ভাৰতৰ এখন মেপ আমি ইয়াত লৈ লওঁ এইখন হৈছে ভাৰতৰ মেপ তো এতিয়া আমি চাওঁ জেনাৰেল ইন্ট্ৰডাকশ্যন বা সাধাৰণ পৰিচয় প্ৰথমতে আমাৰ কি আছে তো প্ৰথমতে আমাৰ আছে লোকেশ্যন অফ ইণ্ডিয়া অৰ্থাৎ ভাৰতৰ স্থান বুলি কোৱাৰ লগে লগে কোন ঠাইত স্থান হ'ব তো ভাৰতৰ স্থান বুলি কোৱাৰ লগে লগে পৃথিৱীত ভাৰতৰ অৱস্থান বা স্থানটোকে বুজা হয় তো সেইটোৰ বিষয়ে আমি এতিয়া আজি ইয়াতে আলোচনা কৰিম প্ৰথমতে তো পৃথিৱীত যদি কোনো এখন ঠাইত আমি স্থান উলিয়াব লাগে তেতিয়াহ'লে আমি কেনেকৈ উলিয়াম তাৰ কাৰণে আমি ব্যৱস্থা লৈছোঁ সেই ব্যৱস্থা হৈছে দ্ৰাঘিমা ৰেখা বা অক্ষৰেখা আৰু দ্ৰাঘিমাংশ বা অক্ষাংশ লংগিটিউড আৰু লেটিটিউড তো তাৰ দ্বাৰা আমি কি কৰোঁ পৃথিৱীৰ যিকোনো এখন ঠাইৰ স্থান আমি নিৰ্ণয় কৰিব পাৰোঁ ওকে তো সেই বিষয়ে জানি লওঁ কিছু বেছিক কথা জানি লওঁ দ্ৰাঘিমাংশ বা দ্ৰাঘিমা ৰেখা তো দ্ৰাঘিমাংশ বা অক্ষাংশ আহে দ্ৰাঘিমা ৰেখা আৰু অক্ষৰেখাৰ পৰা তো যদি আমি এইখন পৃথিৱী হয় তো এনেকুৱা হৈছে আমাৰ বিষুৱ ৰেখা আৰু বিষুৱ ৰেখাৰ পেৰেৰেলি যিবোৰ লাইন আছে বা ৰেখা আছে তাক কি বুলি কোৱা হয় অক্ষাংশ বুলি কোৱা হয় ওকে এইটো বেছিকেলি মনত ৰাখিব বেছিক কথা আৰু যিবোৰ এনেকৈ দীঘলকৈ লাইন আছে সেইবোৰক কোৱা হয় দ্ৰাঘিমা ৰেখা আৰু ইয়াৰ পৰা আহে দ্ৰাঘিমাংশ আৰু অক্ষাংশ যাৰ দ্বাৰা আমি কি কৰোঁ কোনো এখন ঠাইৰ স্থান আমি নিৰ্ণয় কৰোঁ পৃথিৱীত ওকে তো এইখিনি বেছিক কথা জানিলোঁ এতিয়া আমি চাওঁ পৃথিৱীৰ স্থান ভাৰতৰ স্থান তো ভাৰতৰ যেতিয়া আমি পৃথিৱীত স্থান চাওঁ তেতিয়া কিছু কথা মন কৰিবলগীয়া হয় যে ভাৰতৰ স্থানৰ কথা যে পৃথিৱীত ভাৰতৰ স্থান দুই ধৰণে নিৰ্ণয় কৰা হয় এটা হৈছে মেইনলেণ্ড ইণ্ডিয়া অৰ্থাৎ মুখ্য ভাৰত আৰু এটা হৈছে অভাৰঅল ইণ্ডিয়া বা গোটেই সম্পূৰ্ণ ভাৰত বুলি কোৱা তো কিয় কোৱা হয় সেইটো জানি লোৱা মেইনলেণ্ড ইণ্ডিয়া বুলি যেতিয়া কোৱা হয় তেতিয়া ভাৰতৰ ইয়াৰ পৰা আৰম্ভ কৰি জম্মু কাশ্মীৰ ইয়াৰ পৰা আৰম্ভ কৰি কন্যাকুমাৰীলৈ যি অঞ্চল আছে এই অঞ্চলটোক কোৱা হয় মেইনলেণ্ড ইণ্ডিয়া বা মুখ্য ভাৰত আৰু যেতিয়া আমি কি হয় এইখিনি হৈছে আমাৰ মুখ্য ভাৰত আৰু এটা কি আছে ভাৰতৰ কিছুমান দ্বীপ আছে যেনে আন্দামান নিকোবৰ দ্বীপ আছে এইবোৰ তো এইসমূহলৈ ধৰি পেলাই কি হয় সম্পূৰ্ণ ভাৰত সো ভাৰতৰ যি স্থান আছে সেই নিৰ্ণয় কৰোঁতে আমি দুই ধৰণে নিৰ্ণয় কৰিব লাগে সেইটো মনত ৰাখিবা এটা হৈছে মেইনলেণ্ড আৰু অভাৰঅল ইণ্ডিয়া তো কিয় নিৰ্ণয় কৰিব লাগে সেইটোও গম পালা কাৰণ ভাৰতৰ স্থান দুই ধৰণে হয় ভাৰতৰ মুখ্য স্থানৰ উপৰিও কিছুমান দ্বীপ আছে সেইবোৰো ধৰি পেলাই ভাৰতৰ স্থান নিৰ্ণয় কৰা হয় তেতিয়া আমি চাই লওঁ মেইনলেণ্ড ইণ্ডিয়া কিমানলৈকে বিয়পি আছে বা অৱস্থান কৰিছে তো মেইনলেণ্ড ইণ্ডিয়া যদি আমি চাওঁ বা মুখ্য ভাৰত যদি চাওঁ তেতিয়া হৈছে ইয়াৰ লেটিটিউড অৰ্থাৎ অক্ষাংশ হৈছে 8 ডিগ্ৰী 4 মিনিট নৰ্থ 8 ডিগ্ৰী 4 মিনিট নৰ্থ অৰ্থাৎ ইয়াৰ পৰা আৰম্ভ কৰি পেলাই 37 ডিগ্ৰী 6 ডিগ্ৰী নৰ্থ কিমান নৰ্থ এন মানে নৰ্থ 37লৈকে বিয়পি আছে আৰু লংগিটিউড যদি চাওঁ অৰ্থাৎ আমাৰ দ্ৰাঘিমা যদি চাওঁ তেতিয়া কিমানৰ পৰা আছে দ্ৰাঘিমা আছে ইয়াৰ পৰা অৰ্থাৎ এই পইণ্টটোৰ পৰা 68 ডিগ্ৰী 7 মিনিট ইষ্টৰ পৰা অৰ্থাৎ পূবৰ পৰা আৰম্ভ কৰি পেলাই ই আছে কিমানলৈকে 97 ডিগ্ৰী 25 মিনিট ইষ্টলৈকে পূবলৈ অৰ্থাৎ এই পইণ্টলৈকে তো এইখিনি হৈছে আমাৰ মেইনলেণ্ড বা মুখ্য ভাৰতৰ যদি আমি অৱস্থান চাওঁ সেইখিনি পৃথিৱীৰ ক্ষেত্ৰত আকৌ আমি যদি অভাৰঅল ইণ্ডিয়াৰ যদি চাওঁ তেতিয়া আমি কি হ'ব কিছু সলনি হ'ব কি ধৰণে সলনি হ'ব যে অভাৰঅল ইণ্ডিয়াত আমাৰ যিহেতু আইচলেণ্ড আহি যায় বা দ্বীপবোৰ আহি যায় আন্দামান নিকোবৰ তো আন্দামান নিকোবৰ এই পইণ্টটোৰ পৰা ধৰা হয় তো এই পইণ্টটো কিছু আগুৱাই আছে এইটো কিমান আছে 6 ডিগ্ৰী 8 মিনিট নৰ্থ পৰা আৰম্ভ কৰি পেলাই এনেকৈ গৈ আকৌ এই পইণ্টটোত লগ হয় কিমানত হয় 37 ডিগ্ৰী 6 নৰ্থলৈকে বিয়পি আছে ওকে অভাৰঅল ইণ্ডিয়াৰ এক্সটেনশ্যন বা যি অৱস্থান সেইটো আৰু লংগিটিউডটো একেই থাকে 68 ডিগ্ৰী 7 মিনিটৰ পৰা ইষ্টৰ পৰা আৰম্ভ কৰি 97 ডিগ্ৰী 25 মিনিটলৈকে বা ইষ্ট মিনিটলৈকে বিয়পি আছে তো হৈ গ'ল ভাৰতৰ অৱস্থান তো পৃথিৱীত এইখিনি হৈছে ভাৰতৰ অৱস্থান তো সদায় মনত ৰাখিবা ভাৰতৰ অৱস্থান দুই ধৰণে হয় তো কুৱেশ্যন তেনেকুৱা আহিব পাৰে যে এইটো পইণ্টটো থাকিব পাৰে পইণ্টটোৰ পৰা উলিয়াব দিব পাৰে তো কেতিয়াবা কি থাকে 6 ডিগ্ৰী 4 মিনিট থাকে আৰু কেতিয়াবা 8 ডিগ্ৰী 4 মিনিট থাকে ওকে এইটো মনত ৰাখিবা তো এনেকৈ হয় ভাৰতৰ অৱস্থান মেইনলেণ্ড ইণ্ডিয়া আৰু অভাৰঅল ইণ্ডিয়া এই বস্তুটো এতিয়া আমি ডাঙৰ মেপত চাই লওঁ ভাৰতৰ স্থানটো ডাঙৰ মেপত যদি আমি চাওঁ তো এইখিনি হৈছে এখন ডাঙৰ মেপ গোটেই বিশ্বৰ মেপ তো ভাৰত ক'ত আছে ভাৰত আছে এছিয়া মহাদেশত ইয়াত ওকে তো ভাৰতৰ পজিশ্যন এইটো দক্ষিণ পূব এছিয়াৰ ক'ত আছে দক্ষিণ পূব এছিয়া ওকে আৰু লগতে চাবা গলাধ পৃথিৱীখনক কি কথা হয়
চাৰিটা ভাগত ভাগ কৰা হয় এটা হৈছে নৰ্থ বা উত্তৰ গোলাৰ্ধ দক্ষিণ গোলাৰ্ধ আৰু পূব গোলাৰ্ধ আৰু পূব গোলাৰ্ধ আৰু এটা পশ্চিম গোলাৰ্ধ ওকে চাৰিটা ভাগত ভাগ কৰা হয় বিষুৱ ৰেখাই নৰ্থ আৰু সাউথ আৰু মুখ্য দ্ৰাঘিমা ৰেখাই ইষ্ট আৰু ৱেষ্ট অৰ্থাৎ পূব আৰু পশ্চিম এই দুটা ভাগত ভাগ কৰে তো সেই হিচাপে আমি যদি চাওঁ ভাৰতে কোনটো গোলাৰ্ধত পৰে সো বিষুৱ ৰেখা হিচাপে ভাৰতে উত্তৰ গোলাৰ্ধত পৰে আৰু আমি যদি মুখ্য দ্ৰাঘিমা ৰেখা হিচাপে চাওঁ তেতিয়াহ'লে কি কৰে পূব গোলাৰ্ধত পৰে তো ভাৰতৰ যদি আমাক কেতিয়াবা এইটো কোৱেশ্যন আহে যে ভাৰতে কোন গোলাৰ্ধত পৰে পূব উত্তৰ এনেকৈ থাকিব পাৰে বিশেষকৈ ষ্টেটমেণ্ট হিচাপে থাকিব পাৰে ইষ্ট ৱেষ্ট সাউথ ইষ্ট এক্সেট্ৰা তো তেতিয়া কি হ'ব ইষ্ট আৰু নৰ্থ ওকে উত্তৰ আৰু পূব গোলাৰ্ধত ভাৰতৰ অৱস্থান সো হৈ গ'ল এইখিনি আছিলে ভাৰতৰ অৱস্থান আৰু অৱস্থানৰ বিষয়ে আমি আলোচনা কৰিলোঁ সকলো এইখিনি মানে বুজি পাইছে এতিয়া আমি চাওঁ ভাৰতৰ কিছু আন জিঅ'গ্ৰাফিকেল ইন্ট্ৰডাকশ্যনৰ পইণ্ট বা জিঅ'গ্ৰাফিকেল পইণ্টছ সো এতিয়া আছে আমাৰ এক্সট্ৰিম পইণ্টছ অফ ইণ্ডিয়া লোকেশ্যন ওকে তো ইয়াৰ অৰ্থ হৈছে ভাৰতৰ একেবাৰে শেষৰ বিন্দু বা শেষ অৱস্থান বিশেষকৈ এইটো লোকেশ্যনৰ ওপৰত যিহেতু আমি আলোচনা কৰি আছোঁ সো এইটো হ'ব অৱস্থানৰ ওপৰত হয় আৰু এক্সট্ৰিম পইণ্টছ বেলেগ বেলেগো থাকে যেনে এক্সট্ৰিম হটেষ্ট প্লেচ জেচলমেৰ এনেকৈ ধৰণৰ থাকে কোল্ডেষ্ট পইণ্ট লে লাডাখ এনেকুৱা তো সেইবোৰ আমি আলোচনা কৰোঁ তো ইয়াত আমি আলোচনা কৰিম ভাৰতৰ লোকেশ্যনৰ এক্সট্ৰিম পইণ্ট বা শেষ বিন্দুৰ বিষয়ে তো তাৰ কাৰণে আমি এখন আকৌ মেপ লৈ লওঁ তো এইখন ভাৰতৰ মেপখন আমি লৈ লৈছোঁ তো এতিয়া আমি চাওঁ ভাৰতৰ এক্সট্ৰিম পইণ্টছবোৰ তো এক্সট্ৰিম পইণ্টছৰ ক্ষেত্ৰতো আকৌ একে হয় যেনে মেইনলেণ্ড ইণ্ডিয়া আৰু অভাৰঅল ইণ্ডিয়াৰ বিষয়ে আলোচনা কৰা হয় তো প্ৰথমতে আমি মেইনলেণ্ড ইণ্ডিয়াৰ বিষয়ে আলোচনা কৰি লওঁ তো মেইনলেণ্ড ইণ্ডিয়াৰ এক্সট্ৰিম পইণ্টছবোৰ কেনেকুৱা তো নৰ্দাৰ্ণ মষ্ট পইণ্ট বা উত্তৰৰ শেষ বিন্দু বুলি কোৱা হোৱাৰ লগে লগে কোনটো পইণ্টছ বা শেষ অৱস্থান হ'ব সেইটো কোৱা হয় ইন্দ্ৰাকোল ওকে বা ইন্দিৰাকোল বুলি কোৱা হয় আৰু সেইটো হৈছে 37°6' আৰু ইয়াত আছে সেইটো পজিশ্যনত 37°6' নৰ্থ ওকে নৰ্থ হ'ব ইয়াতে আৰু এইটো কোনে নামাকৰণ কৰিছিল বা কোনে নাম দিছিলে সেইটো হৈছে বুলক ৱৰ্কছমেন নামৰ ব্যক্তিজনে 1912 ইয়াক নামাকৰণ কৰা হৈছিল ওকে আৰু এই নামটো ক'ৰ পৰা আহিছে এই নামটো বেছিকেলি দিয়া হয় আমাৰ যি লক্ষী দেৱী আছিল তেওঁৰ অন্য এটা নামৰ পৰা তেওঁৰ অন্য এটা নাম আছিল ইন্দ্ৰা তাৰ পৰাই ইন্দ্ৰাকোল বুলি দিয়া হয় নামটো আৰু ক'ত অৱস্থিত হয় ই বৰ্তমান জম্মু কাশ্মীৰত অৱস্থিত আৰু যিহেতু জম্মু কাশ্মীৰখন এতিয়া ইউটি চ' ইউনিয়ন টেৰিটৰীত পৰিব আগতে ষ্টেট আছিলে তো এইটো মনত ৰাখিবা আৰু এতিয়া আমি চাওঁ চাউদাৰ্ণ মষ্ট পইণ্ট বা দক্ষিণৰ শেষ বিন্দু তো দক্ষিণৰ যদি শেষ বিন্দু চাওঁ আমি ইণ্ডিয়াৰ মেইনলেণ্ড বা মুখ্য ভাৰতৰ ক্ষেত্ৰত তো সেইটো হ'ব ইয়াত কন্যাকুমাৰী এইটো চাগে বহুতে জানে কন্যাকুমাৰীত অৱস্থিত হয় আৰু ইয়াক আন এটা নাম কি বোলে কেপ কমৰিন বুলিও কোৱা হয় আৰু ইয়াৰ ভেলু হৈছে 8°4' নৰ্থ ওকে আৰু কোন ৰাজ্যত অৱস্থিত হয় ই হৈছে তামিলনাডুত এইটো মনত ৰাখিবা এইটো হৈছে চাউথৰ পইণ্ট ঠিক একেদৰে আমি যদি মেইনলেণ্ড ইণ্ডিয়াৰ ইষ্টাৰ্ণ মষ্ট অৰ্থাৎ পূবৰ শেষ বিন্দু বা শেষ অৱস্থানটো চাওঁ সেইটো কি হয় সেইটো হৈছে কিবিটো আমাৰ নিচেই কাষতে আছে ক'ত আছে অৰুণাচল প্ৰদেশত আৰু ইয়াৰ ভেলু বা মান হৈছে 97°25' ইষ্ট অৰ্থাৎ পূব ওকে আৰু ইয়াত অৱস্থিত হয় এইটো একেবাৰে শেষ বিন্দু আৰু এই অৰুণাচল প্ৰদেশৰ আনজাও ডিষ্ট্ৰিক্টত অৱস্থিত হয় এইটো মনত ৰাখিবা অৰুণাচল প্ৰদেশ আনজাও ডিষ্ট্ৰিক্ট ইয়াৰ পিছত আমি ৱেষ্টাৰ্ণ মষ্ট বা পশ্চিমৰ যদি শেষৰ বিন্দুটো চাওঁ সেইটো নাম কি হয় গৌৰমতী ওকে ক'ত গৌৰমতী ইয়াতে আৰু ই ক'ত অৱস্থিত হয় ই হৈছে গুজৰাটত অৱস্থিত আৰু ইয়াৰ মান হৈছে 68°7' ইষ্ট পূব ওকে ইয়াতে এটা থাকিব আৰু এই গুজৰাটৰ কটছ ডিষ্ট্ৰিক্টত পৰে ওকে তো এইখিনি হৈ গ'ল আমাৰ পশ্চিমৰ শেষ বিন্দু পূবৰ শেষ বিন্দু চাউথৰ আৰু নৰ্থৰ আৰু এইখিনি কি আছিলে এইখিনি আছিলে মেইনলেণ্ড বা মুখ্য ভাৰতৰ আছিলে তো যিহেতু ভাৰতক দুটা হিচাপে আলোচনা কৰা হয় দুটা ভাগ হিচাপে এটা হৈছে মেইনলেণ্ড ইণ্ডিয়া আৰু এটা অভাৰঅল ভাৰত সো এতিয়া আমি অভাৰঅল ইণ্ডিয়াৰো চাই লওঁ তো অভাৰঅল ইণ্ডিয়াত বিশেষ সলনি নহয় কিছু সলনি হোৱা দেখা যায় এটা পইণ্ট সলনি হয় তো সেইটোৰ বিষয়ে আমি এতিয়া চাই লওঁ সেই পইণ্টটোৰ বিষয়ে তো অভাৰঅল ইণ্ডিয়াটো আগৰ নিচিনাকৈ আছে এইটো হৈছে নৰ্দাৰ্ণ মষ্টটো একে আছে ইন্দ্ৰাকোল 37°6' নৰ্থ ওকে এইটো এইখিনি আছে কিন্তু চাউদাৰ্ণ মষ্ট বা দক্ষিণৰ যিটো পইণ্ট হয় সেইটো কিছু সলনি হৈ যায় কাৰণ দ্বীপপুঞ্জবোৰ বা দ্বীপবোৰ সোমাই পৰে ইয়াত তো দ্বীপ বুলি ক'লে আন্দামান নিকোবৰ দ্বীপপুঞ্জ আহি যায় চ' কিছু আগবাঢ়ি আহে ইয়াৰ পজিশ্যনটো আৰু সেই পইণ্টটোক কোৱা হয় ইন্দিৰা পইণ্ট বা ইন্দিৰা পইণ্ট আৰু বা ইয়াক আগতে কি বোলা হৈছিল পেগমিলিয়ন পইণ্ট বুলিও কোৱা হৈছিল পিগমিলিয়ন পইণ্ট 6°8' নৰ্থ ওকে কিন্তু পৰৱৰ্তী সময়ত 1984 কি কৰা হয় ইয়াৰ নামটো ইন্দিৰা পইণ্ট বুলি নামাকৰণ কৰা হয় আমাৰ ইন্দিৰা গান্ধীৰ সন্মানাৰ্থে ওকে আৰু এইটো ক'ত অৱস্থিত হয় এইটো হৈছে আন্দামান এণ্ড নিকোবৰ ইউনিয়ন টেৰিটৰীত আৰু আন্দামান এণ্ড নিকোবৰ ইউটিৰ ক'ত অৱস্থিত হয় গ্ৰেট নিকোবৰ দ্বীপপুঞ্জত এইটোও মনত ৰাখিবা এইটো ইম্পৰ্টেণ্ট হয় গ্ৰেট নিকোবৰ দ্বীপপুঞ্জত অৱস্থিত হয় আন্দামান নিকোবৰ ইউটি ওকে তো ইউটি হিচাপে আন্দামান নিকোবৰ আৰু দ্বীপ হিচাপে গ্ৰেট নিকোবৰ ডিষ্ট্ৰিক্টত অৱস্থিত হয় আৰু বাকী একে আছে ৱেষ্টাৰ্ণ মষ্টটো কিবিটো অৰুণাচল প্ৰদেশ আৰু ইষ্টাৰ্ণ মষ্টটো আৰু ৱেষ্টাৰ্ণটো গৌৰমতী গুজৰাট ওকে বাকীখিনি একে আছে খালি এই পইণ্ট দুটা কন্যাকুমাৰী আৰু ইন্দিৰা পইণ্ট ওকে তো এইখিনি মনত ৰাখিবা এইখিনি হৈছে ভাৰতৰ লোকেশ্যন হিচাপে মষ্ট বা এক্সট্ৰিম পইণ্টছ বা শেষ বিন্দু বা শেষৰ অৱস্থান বুলি কোৱা হয় ওকে তো ইয়াৰ পিছত আমি চালোঁ কি আহে চ' এতিয়া আমি চালোঁ ভাৰতৰ হায়েষ্ট পইণ্ট কি হয় তো
তো ভাৰতৰ হায়েষ্ট পইণ্ট হয় K2 K2ৰ কথা হয়তো বহুতে জানে K2 কথা শুনিছে আৰু K2 হৈছে ইয়াত উচ্চতম পইণ্ট সৰ্বোচ্চ উচ্চতম পইণ্ট হয় ভাৰতৰ হায়েষ্ট এক্সট্ৰিম পইণ্ট আৰু এই ক'ত অৱস্থিত হয় ই হয় জম্মু এণ্ড কাশ্মীৰত অ'কে জম্মু এণ্ড কাশ্মীৰত ই UT হয় বৰ্তমান জম্মু এণ্ড কাশ্মীৰ তাৰোপৰি ভাৰতৰ এটা অন্যতম উচ্চতম বা পিক আছে সেইটো হৈছে কাঞ্চনজংঘা সেইটো পৃথিৱীৰ তৃতীয় উচ্চতম স্থান বা পিক বুলি কোৱা হয় তেনেকৈ নন্দা দেৱী আছে চ' এইখিনি আছে আৰু ইয়াৰ লগতে আপোনালোকে অসম প্ৰণালী চেনেলটোৰ হোৱাটছআপ আৰু টেলিগ্ৰাম গ্ৰুপত জইন হ'ব পাৰিব তাৰ বাবে আমি ইয়াৰ ডেছক্ৰিপশ্যনত লিংকবোৰ দি দিছোঁ তাত গৈ আপোনালোকে জইন হ'ব পাৰিব তাৰোপৰি আপোনালোকে পেইড মক টেষ্ট পেপাৰ বিশেষকৈ DHS গ্ৰেড 3 আৰু APSC পৰীক্ষাৰ বাবে লাভ কৰিব পাৰিব আৰু ইয়াৰ ওপৰত কাৰেণ্ট এফেয়াৰ্ছৰ PDF লাভ কৰিব পাৰিব 2022 চনৰ জানুৱাৰী মাহৰ পৰা অসম প্ৰণালী চেনেলটো এইবোৰ প্ৰকাশ কৰিব আপোনালোকে যদি PDF বা মক টেষ্টবোৰ ল'বলৈ ইচ্ছা প্ৰকাশ কৰে তেতিয়াহ'লে আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰিব পাৰিব আৰু কণ্টেক্ট আপোনালোকে হোৱাটছআপ আৰু টেলিগ্ৰাম গ্ৰুপৰ লিংকৰ জৰিয়তে বা তাত অংশগ্ৰহণ কৰিবা তাত জইন হৈ পেলাই কৰিব পাৰিব অ'কে এতিয়া আমি চাওঁ ভাৰতৰ লয়েষ্ট পইণ্টটো কি হয় বা নিম্নতম স্থান কি হয় তো লয়েষ্ট পইণ্ট হৈছে কুট্টানাড অ'কে তো কুট্টানাড ক'ত অৱস্থিত ইয়াতে অৱস্থিত হয় আৰু ই ক'ত হয় কেৰালা ৰাজ্যত হয় অ'কে কেৰালা ষ্টেট আৰু ইয়াৰ পইণ্ট কিমান হয় এই সাগৰ পৃষ্ঠত কৰা বা মহাসাগৰ পৰা -2.2 মিটাৰ তলত অৱস্থিত হয় আৰু এইটো হৈছে ভাৰতৰ লয়েষ্ট পইণ্ট কুট্টানাড এইটো মনত ৰাখিব তো এতিয়া আমি আৰু চাই লওঁ কি আছে চ' এতিয়া আছে আমাৰ ভাৰতৰ দিগ আৰু বহল তো আমি ভাৰতৰ এতিয়া দিগ আৰু বহলটো চাই লওঁ তো ভাৰতৰ যিটো দিগ হয় সেইটো গণনা কৰা হয় নৰ্থৰ পৰা চাউথলৈকে তো ইয়াত মেপ আছে মেপৰ সৈতে আমি আলোচনা কৰি ল'ম তো দিগ আৰু বহল তো দিগ আমি ক'লোৱে অলৰেডি নৰ্থৰ শেষ পইণ্টৰ পৰা যি চাউথৰ শেষ পইণ্ট আছে তালৈকে গণনা কৰা হয় আৰু কিমান হয় ই হৈছে 3214 কিলোমিটাৰ 3214 কিলোমিটাৰ হয় এইটো মনত ৰাখিবা এইটো হৈছে ভাৰতৰ দিগ ষ্ট্ৰেইটলি অ'কে ঠিক সেইদৰে যিটো বহল হয় বহল গণনা কৰা হয় ইষ্ট টু ৱেষ্ট অৰ্থাৎ পূবৰ পৰা পশ্চিম বা পশ্চিমৰ পৰা পূবলৈকে এনেকৈ গণনা কৰা হয় পূবৰ শেষ বিন্দু আৰু পশ্চিমৰ শেষ বিন্দুলৈকে আৰু ই কিমান হয় ই হয় 2933 কিলোমিটাৰ আৰু এই সকলোবোৰ কিলোমিটাৰ হিচাপত গণনা কৰা হয় এইটো মনত ৰাখিব পৰা এইটো কুৱেশ্যন কেতিয়াবা আহে APSC বুলি নহয় বেলেগ এক্সামতো আহিব পাৰে দিগ আৰু বহল আৰু ইয়াৰ লগতে আৰু এটা কথা মনত ৰাখিবা কেতিয়াবা ষ্টেটমেণ্ট হিচাপে আহি যায় সেইটো হৈছে যে ভাৰতৰ যি লেংথ অৰ্থাৎ নৰ্থৰ পৰা চাউথলৈকে যি দূৰত্ব সেইটো বহলতকৈ বেছি ইষ্ট টু ৱেষ্টতকৈ অৰ্থাৎ পূবৰ পৰা পশ্চিমৰ যিটো দিশ হয় তাতকৈ বা কিলোমিটাৰ বা বিয়পি আছে তাতকৈ বেছি হয় মনত ৰাখিবা নৰ্থ টু চাউথ ইজ মোৰ দেন ইষ্ট টু ৱেষ্ট অ'কে তো দিশটো বহলতকৈ বেছি হয় সেইটো কেতিয়াবা আহে চ' এইখিনি আছিল আজিৰ আলোচনা অৰ্থাৎ জেনেৰেল ইন্ট্ৰডাকশ্যন বা ভাৰতৰ সাধাৰণ পৰিচয়ৰ প্ৰথম পাৰ্টটোৰ এইখিনি আছিল আলোচনা আৰু জেনেৰেল ইন্ট্ৰডাকশ্যনটো আমি 3-4টা ক্লাছত শেষ কৰি দিব পাৰিম চ' তাৰ পৰৱৰ্তী সময়ত আমি বাকী যি ইণ্ডিয়ান জিঅ'গ্ৰাফী আছে বা ভাৰতীয় ভূগোল আছে তাৰ টপিকবোৰ আলোচনা কৰিম চ' ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব তো ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ধন্যবাদ